Namaskar. So our first classification to whole real numbers. Okay, real numbers ki hoy actually. Real numbers are the numbers that can be found on the number line. Okay, মানে ইয়াৰ meaning to whole. Suppose এটো হল আমাৰ number line. Okay, so আমি যিবোৰ number জানো যেনেকে 0, 1, 2, 3, -1, -2, -3 তাৰপিছত 1/2 3/2 1/2 আমি কি লিখিব পাৰো 0.5 ওকে তেনেকে -0.5 -3/2 যিমান নাম্বাৰ আছে ওকে আৰু যদি নাম্বাৰ চাব যাও আমি √2 √2 কিমান হ'ব √2 ৰ ভ্যালু 1.41 so √2 ইয়াতে হ'ব √3 যিমান নাম্বাৰ আছে সব যিবোৰ নাম্বাৰ লাইনত এক্সিষ্ট কৰে so সেইবোৰ নাম্বাৰ কি হৈ যাব আমাৰ ৰিয়েল নাম্বাৰ ওকে